हेलो फ्रेंड्स पुनर्बार स्वागतम जनाइছো মোৰ চেনেলটোলে আশা কৰো সকলো ভালে আছে আজি আমাৰ ৰেচিপি এটি লৈ আহিছো সহজতে বনাব পৰা ৰেচিপিটো আৰু ভিডিওটো শেষলৈকে চাব স্কিপ নকৰাকে শেষলৈকে চালেহে গম পাব কিদৰে বনাব পাৰি এই সহজ ৰেচিপিটো বলক ভিডিওটো আমি আৰম্ভ কৰো আমৰ আচাৰখিনি বনাবলৈ মই 1 কেজি আম লৈছো বজাৰৰ পৰা কিনি আনা পিছতে মই আমখিনি ভালদৰে ধুই লৈছো আৰু আমখিনি মই এখন প্লেটত এইদৰে উলিয়াই লৈ প্ৰথমে মই এখন সাফা কাপোৰেৰে ভালদৰে মুহাৰি মই শুকাই লম আমখিনি যেহেতু মই ধোৱাৰ পিছত কাটিছো আৰু কাটি লোৱাৰ পিছত মই নুধু সেইবাবে আগতীয়াকে যিমান পাৰে ভালদৰে শুকুৱাই লব পানী যাতে অকমানো নাথাকে আৰু তাৰ পিছত মই এখন টাৱাল লৈ লৈছো এইদৰে মুহাৰি ভালদৰে আপোনালোকে কৰি লব ভালদৰে আমি শুকাই লব লাগিব অকমানো যাতে পানী নাথাকে আৰু এনেকৈ কৰি লোৱাৰ পিছত ফেনৰ তলত অকমান সময় ৰাখি দিব তেতিয়া যদি অকমান পানী থাকে সেইখিনি শুকাই থাকিব এতিয়া মই গোটেইখিনি আম এইদৰে মুহাৰি শুকাই লম আমখিনি ভালদৰে মুহাৰি শুকাই লোৱাৰ পিছত মই প্লেট এখনত লৈ লৈছো এতিয়া মই আমখিনি দেখিছে কেনেকুৱা সাইজৰ লৈছো অকমান ডাঙৰ সাইজৰ লব একদম কুমলীয়া সাইজৰ আমটো হলে আচাৰ বনালে খাবলৈ ভাল নালাগে অকমান ডাঙৰ সাইজৰ আমটো লৈছো এনেকুৱা আমৰ আচাৰ বনালে খাবলৈও ভাল লাগে এতিয়া আমখিনি কাটি লব লাগিব আমখিনি মই বেছি ডাঙৰকে নাকাটো অকমান সৰু সাইজতে কাটি লম সৰু সাইজত কাটিলে আমখিনিত মছলাখিনি সোমাবলে ভাল হয় আৰু খাবলেও তেতিয়া আমি এডুখুৰ বা দুডুখুৰ ললে হৈ যায় নহলে ডাঙৰ পিস কেতিয়াবা খাব ইচ্ছা নাযায় এনেকে বহুতখিনি আচাৰ ওয়েস্ট হৈ যায় সেইবাবে এনেদৰে সৰুকে কাটি লৈছো আমখিনি কাটি লোৱা হোৱা পিছত মই মছলাখিনি লৈ লম মছলা মই খুব বেছি পৰিমাণে ব্যৱহাৰ কৰা নাই ঘৰত থকা যি মছলা থাকে তাৰে মই ব্যৱহাৰ কৰিছো অকমান মই গোটা ধনিয়া লৈছো অকমান গোটা জিৰা আৰু অকমান সফ 1 টেবুল স্পুন পৰিমাণৰে হ'ব গোটেইখিনি আৰু অকনমান মই কলা সৰিহ লগতে পাঁচফোৰণ লৈছো এই গোটেই শুকান মছলাখিনি মই অকনমান ভাজি লম প্ৰায় 1 মিনিট সময় ভাজিলে হৈ যাব বেছি সময় নাভাজিব মছলা শুকানকে ভাজিলে মছলাত যি তেল থাকে সেইখিনি ভাজা পৰিমাণটো বেছি হৈ গলে তেতিয়া মছলাৰ যি সোৱাদ থাকে সেই সোৱাদটো নাইকিয়া হৈ যায় সেইবাবে ভাজুতে বেছি সময় নাভাজিব 1 মিনিট সময় আমি ভাজিলেই হৈ যাব মোৰ মছলাখিনি ভাজা হৈ গল এতিয়া মই মিক্সাৰ গ্ৰাইণ্ডাৰত দি লৈ পাউডাৰ এটি তৈয়াৰ কৰি লম আৰু পাউডাৰটো পুৰা মিহিকে নকৰিব অকমান গোটা ভাব থাকিলে তেতিয়া আচাৰটো দিলে পিছত খাবলৈ ভাল লাগে সেইবাবে মই এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত দি লৈ এয়া মই কৰি ললো এইখিনি হৈ গল দেখিছে ওপৰত কেনেকুৱা গোটা ভাবটো থাকিছে এইদৰে কৰি ল'ব লাগিব এতিয়া মই সাফা বাটি এটা লৈ লম বাটিত এতিয়া মই আমখিনি লৈ লম কাটি থোৱা আমখিনি লোৱাৰ পিছত এতিয়া মই মছলাখিনি লৈ লৈছো আকৌ এয়া মই যিখিনি মছলা গুড়া কৰিছো সেইখিনি লগতে এচামুচ নিমখ এচামুচ হালধি আৰু এচামুচ জলকীয়া গুড়ি লগতে অকনমান মিঠাতেল এইখিনি বস্তু আমি আচাৰৰ সৈতে মিলাব লাগিব আৰু মিলাওতে প্ৰথমে আমি অলপ অলপকে দি যাম তাৰ পিছত বাকিখিনি দিম এয়া প্ৰথমে মই মিক্সিত খুন্দি লোৱা মছলাখিনি দিছো গোটেইখিনি এবাৰতে দি দিয়া নাই প্ৰথমে মই মিলাই লম তাৰ পিছত অলপ অলপকে দি যাম এইখিনি দিয়াৰ পিছত আমি নিমখ হালধি আৰু মিঠাতেলখিনি মিলাই লম দি পেলে এইখিনি মিলাই লও ভালদৰে প্ৰথমে আৰু মিলাওতে হাতেৰে নুচুব চামুচ ব্যৱহাৰ কৰিব তেতিয়া আচাৰখিনি বেয়া নহয় এয়া দেখিছে কিমান ধুনীয়াকে মছলাখিনি গাত লাগি গৈছে আৰু এইখিনি আমি প্ৰথমে বনাই তাৰ পিছত ৰ'দ দি পেলে ৰদাই লম আগতে নৰদালেও আমাৰ আচাৰখিনি খাবলৈ বেয়া নহয় এইখিনি ইনষ্টেন্ট আচাৰ বুলি ক'ব পাৰি মছলাখিনি মিলোৱা হৈ গল তাৰ পিছত মই মিঠাতেলখিনি দি লম মিঠাতেল আপোনালোকৰ সোৱাদ অনুসৰি দিব মই খুব বেছি মিঠাতেল ব্যৱহাৰ কৰা নাই মই
2 টেবুলস্পুন মিঠাতেল হ'ব সিমানখিনি জোখৰে লৈছোঁ তাৰ পিছত মই ভালদৰে মিহলাই লম গোটেইখিনি বস্তু একেলগে মিঠাতেল গোটেইখিনি মই দিলোঁ এইখিনি দিয়া হোৱাৰ পিছত আটাইখিনি বস্তু ভালদৰে মিহলাই লম এয়া সকলোখিনি মছলা আৰু তেলখিনি মিহলি হৈ গ'ল দেখিছে কিমান ধুনীয়াকৈ মিহলি হৈছে এইখিনি আচাৰ এতিয়া খাবলৈ ভাল নালাগিব প্ৰথমে আমি ৰদত দিব লাগিব তাৰ পিছতহে খাবলৈ ভাল লাগিব আৰু আচাৰখিনি এনেদৰে বাহিৰত নথব বাহিৰত থলে সৰু কিছুমান পোক থাকে সেইবোৰ যদি পৰে তেতিয়া আচাৰখিনি বেয়া হৈ যাব সেইবাবে মই আচাৰখিনি এনেদৰে বনাই লৈ বয়াম এটাত ভৰাই লম আপোনালোকৰ ওচৰত যদি কাঁচৰ বয়াম থাকে তেনেকুৱা বয়ামতে ভৰাই ৰাখিব কাঁচৰ বয়ামত ৰাখিলে আচাৰখিনি ভালে থাকে বহুত দিনলৈকে এয়া আচাৰখিনি হৈ গ'ল ৰেচিপিটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি ভাল লাগিছে মোক কমেন্টৰ মাধ্যমেৰে লাইকৰ মাধ্যমেৰে জনাব এতিয়া মই দুটা এনেকৈ কণ্টেইনাৰ লৈছোঁ এয়া চিনামাটিৰ হয় আৰু এইবোৰ এনেকুৱা হাফৰ থাকে এনেকুৱা এইদৰে মই ৰদাম আৰু মোৰ আচাৰখিনি বহুত বেছি নহয় যিহেতু মোৰ এটাত ভৰালেই হৈ যাব আপোনালোকৰ ওচৰত যদি এনেকুৱা কণ্টেইনাৰ নাই তেতিয়াহ'লে কাঁচৰ বয়ামত ৰাখিলেও হ'ব একো কথা নাই কাঁচৰ বয়ামত ৰাখিলেও আচাৰ বহুত দিনে থাকে বেয়া নহয় এতিয়া মই এইদৰে ভৰাই পেলাই ৰাখি থম আৰু ৰ'দ দিলে ৰ'দত 2 পৰা 3 দিনত আমি ৰদালেই হৈ যাব আচাৰখিনি খাবলৈ এয়া দেখিছেই নহয় ইমান ধুনীয়াকৈ মছলাখিনি গাত লাগি গ'ল এয়া মই বয়ামটো তেতিয়া ভৰাই ল'ম বাহিৰত থলে যিহেতু পোক পৰিলে আচাৰখিনি বেয়া হৈ যাব সেইবাবে আচাৰখিনি বনোৱা হোৱা লগে লগে এইদৰে ভৰাই ৰাখিব ভৰাই ঢাকনটো মাৰি থৈ দিম এতিয়া ভৰোৱা হৈ গ'ল মোৰ গোটেইখিনি আজিলৈ আহিছোঁ বাৰু আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা থাকিল আজিলৈ আহিছোঁ পুনৰ এটি ৰেচিপিৰ সৈতে লগ পাম ধন্যবাদ